Hello guys, good morning. Welcome to my channel. Love apun kumpasulu ngo gamin Daisy Patthore. Ngo actually newly aha channel sam khulita. So channel sam ngo actually etang kaya ngam bima. Kobar den sam bima dress lock sam biya or home tour. Ani ke blog or new video on sin biya. Kintu just etia mani ke just my cover song and bilong moi man blog banabo porana ene time nai mor ghor neke kotu joa hua nai ghor bitorote asu ghor bitorot mane ki amar ami moi nijor kibate je mane ki ghorote kori asu actually cover dance bila so bahirot jabo bahir mane ki aro belek jagat kobat kobat jabo mane pua nai so mor blog bila dia nai lahe lahe dia start korim aro actually mor boutique khon khulibo aro opening hobo aro so তেতিয়াৰ পৰা মই ড্ৰেছৰ ভিডিঅ' দিম যিকোনো ড্ৰেছ মোৰ অল এভৰিথিং মানে সব ড্ৰেছ মোৰ ইয়াত পোৱা যাব চ' কাৰোবাক লাগিলে ক'ব মই কণ্টেক্ট নাম্বাৰ দি দিম ডিছক্ৰিপশ্যনত চ' কাৰোবাক লাগিলে মোক দি দিব মই পঠাই দিব পাৰিম একচুৱেলি ড্ৰেছবিলাক কেনেকৈ মোৰ কি কি ড্ৰেছ কিবা কৰোঁ বনাওঁ এইবিলাক মই চব দেখাম বাট এতিয়া মোৰ মানে দেখাবলৈ মানে ইমান সুবিধাটো হোৱা নাই মানে সুবিধা হোৱা নাই মানে কি মোৰ মানে তাত দোকানখন খোলা নাই ন অপেনিং হোৱা নাই চ' মই মানে ঘৰতে কৰি আছোঁ একচুৱেলি ঘৰত মানে কি আৰু এখন দোকান আছে কিন্তু এতিয়া তাত মানে মই কৰিব পৰা নাই মানে অকণ প্ৰব্লেম হৈ আছে জেগাটো অকণ জেকা জেকা হৈ আছে মানে বৰষুণ দি আছে চ' ইমান পৰা নাই এতিয়া মোৰ দোকানটো হৈ গ'ল অলৰেডি হৈ গ'ল জাষ্ট অকণমান বাকী আছে চ' এইটো হৈ ফিনিছ হৈ গৈছে চব মই দোকানটো অপেনিং কৰিম অপেনিং কৰাৰ পিছত আপোনালোকক দেখাম মানে চ' প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব এণ্ড লাইক মোৰ ভিডিঅ'ছবিলাক লাইক কৰি দিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব প্লিজ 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 নলুক ছাপৰ্ট মোক বহুত দৰকাৰ খালো এতিয়া মই এক্সাৰচাইজ কৰিম তাৰপিছত গাঁৱত যাম গাঁৱত যাম মানে আজি আমাৰ ঘৰত সকাম আছে গাঁৱত পূজা আছে আজি চ' এই পূজাৰ কাৰণে যাব লাগিব চ' সোনকালে মানে কি মই মানে এক্সাৰচাইজবিলাক কৰি লৈ ৰেডি হ'ম সোনকালে যাব লাগিব একচুৱেলি আজি কি কি কৰোঁ আপোনালোকে চাই থাকিব কেনেকৈ পূজা কৰে আমাৰ মিচিং মানুহ কেনেকৈ কি কৰে চাই থাকিব মই দেখাম আপোনালোকক যদি যিমান পাৰোঁ সিমানখিনি দেখাম আৰু চাই থাকি গাঁৱত যাবলৈ ৰেডি হৈ আছোঁ এতিয়া ওলাই আছে পিন্ধি যাম এতিয়া যাবলৈ ওলালোঁ ওলাই আছোঁ একদম বৰষুণ বাহিৰত বৰষুণ এইটো বৰষুণতো যাব লাগিব উপায় নাই চ' বৰষুণ হ'লেও যাবই লাগিব গাঁৱত সকাম পাতিছে যেতিয়া আমাক চবকে মাতিছেগৈ চ' আমাৰ ইয়াত কৰা নহয় মানে ইমান কৰি দিয়া মানুহ নাই চ' সিহঁতৰ গাঁৱতে কৰে চ' আমিও গাঁৱতে কিবা কৰিলোঁ কি আমাৰ কি আচলি ঘৰ তাতে হয় হাজবেণ্ডৰ ফেমিলি চ' তালৈকে গৈ আছোঁ তাতে হৈ আছে সকাম আপোন কাল দুটক চ' যদি অসমীয়া মানুহ চাই আছে বেলেগ মানুহ তো আমাৰ চাই থাকক আমাৰ মিচিং মানুহৰ ৰিচুৱেলবিলাক কেনেকুৱা হয় আৰু যদি মিচিং বোলো চবেই গম পায় ন কাপে কাই কাপে ডাক দি চবেই গম পাব কি আৰু মোলোকে মিচিং টানি কাপ ইডাক যি নহ'লে কিন্দাগেই পা মিচিং কাল দিম বোলে যদি বেলেগ মানুহ চাই আছে তো চাই থাকিব আমাৰ মিচিং মানুহৰ ৰিচুৱেলটো কেনেকুৱা হয় বাট মই ইমান বাট মই বেছি দেখাব নোৱাৰিম মানে পাৰিম যিমান পাৰোঁ সেইটো চেষ্টা কৰিম দেখাবলৈ বাট বেছি দেখাব নোৱাৰিম মানে মোৰ কাৰণ মই ঘৰৰ ডাঙৰ বোৱাৰী হৈছোঁ মোৰ অকণমান মানে প্ৰব্লেম হয় মই অকণমান যিমান কৰিলেও মান সন্মানটো অকণ ৰাখিবলগীয়া হৈছোঁ
চাই থাকো বৰষুণ দি আছে বাহিৰত মই দেখাই আছো ৰ গোটেই বৰষুণ বৰষুণ দি আছে এইটো হাজবেণ্ডে কিবা তামোল কিনি আছে এইটো হাজবেণ্ড আহি আছে এইফালে ব্লু কালাৰৰ পিন্ধাটো আৰু বৰষুণ বাহিৰত গোটেই বৰষুণ বৰষুণ ইমান হাতটো ক'লা ক'লা লাগিছে ইমান ক'লা নহয় Yo, apong. Ana apo tu ye? Mau dua ye. Toto, aspun duto. Kangkano ora apa? Dolul dura kamu dol kangkano ora. Oh. Apa ngor dua boy ni? Apa ini ayam bu? Oh ya, biar lo kira malah kau kiling mesin apa? Bolak-balik kampung.
I have the day. Tato Kai kidding up. Yeah.